এটা প্ৰগ্ৰাম আৰু পূৰণ হ'ব কাৰণে আমি ইয়াত আজি চেলিব্ৰেট কৰিছোঁ। আমি এইটো সম্মিলনটো পাতিবৰ কাৰণে আমি আগবাঢ়িছোঁ আৰু এইটো আমি মনত ৰাখিব লাগিব যে এইটো পদ ইয়াৰ জৰুৰতে হে ৰাহুল গান্ধী ডাঙৰ তেখেতে এটা সুযোগ পাই কিনে সবফালে সাধাৰণ মানুহতে সুযোগ পাইছে এইটো তেখেতক লগ কৰিব কাৰণে। সেই পদ ইয়াৰ জৰুৰতে পুৰা মানুহৰ সপোনৰ মতে হাৰ পাইছে আৰু ই বিজেপিৰ অত্যাচাৰৰ ওপৰত। এতিয়া আমি বিজেপিৰ দুৰ্নীতি যদি কথা ক'ব চাওঁ তেতিয়া ইহঁতৰ প্ৰাইচ চাইজ মূল্য বৃদ্ধিৰ কথা সকলোৱে জানে কি এই মিঠা তেলৰ দামটো কিমান লোকে বাঢ়িছে, আমাৰ চব্জিৰ দাম কিমান লোকে বাঢ়িছে, ডিজেল পেট্ৰল। পৰন্তু ইয়াৰ এটা কথা মই এইটোৱে এড কৰিব বিচাৰিছোঁ, বিজেপিৰ যোনটো নীতি ইয়াত আপোনালোকে দেখিব কি ইহঁতৰ মানে ডাঙৰ ডাঙৰ প্ৰজেক্ট লৈছে হা 300 crore হ'ব পাৰে। আমাৰ ডিপুতে এটা ডাঙৰ প্ৰজেক্ট লৈছে, এইটো কিবা কিন্তু দেখা গৈছে লাহে লাহে ভাৰতবৰ্ষ এক নম্বৰ হবলৈ গৈ আছে। এই বিশাল জনগণ লৈ এখন দেশ যে আমাৰ ভাৰতবৰ্ষ বুলি আছে,